শিপাজাৰৰ বিধায়ক ডক্টৰ ৰাজবংশী হৰাপাৰি পঞ্চায়তত উপস্থিত। শিপাজাৰ সমষ্টিৰ বিধায়ক ডক্টৰ পৰমানন্দ ৰাজবংশী ৰাইজৰ অভাৱ অভিযোগ বুজ ল'বলৈ উপস্থিত হৰাপাৰীত। হৰাপাৰী গাঁও পঞ্চায়তৰ অন্তৰ্গত শান্তিপুখুৰী হৰাপাৰী পঞ্চায়ত কাৰ্যালয়, হৰাপাৰী শংকৰদেৱ মিছন, হৰাপাৰী কাম্য ক্ৰীড়া সন্থা আদি ঠাইত উপস্থিত হৈ স্থানীয় ৰাইজৰ অভাৱ অভিযোগৰ বিষয়ে বুজ লয়। এই অভাৱ অভিযোগ অনুষ্ঠানটি পৰিচালনা কৰে দৰং জিলা পৰিষদৰ প্ৰাক্তন সদস্য হেমন্ত কুমাৰ ডেকাই আৰু শংকৰদেৱ মিছনৰ ইতিবৃত্তিৰ বিষয়ে চমু আভাস প্ৰদান কৰে হেৰম্ব বৰুৱাই। বিধায়ক ডক্টৰ ৰাজবংশীয়ে ৰাইজে দিয়া অভাৱ অভিযোগসমূহ চৰকাৰে কম সময়ত পূৰণ কৰিব বুলি জনোৱাৰ লগতে খাটৰ তলৰ মাজেৰে যোৱা গমঠা পাৰা হাতীমৰা পথৰ দুয়োকাষে পানী যোৱা স্থায়ী নলৰ ব্যৱস্থা গ্ৰহণৰ বাবে বিভাগীয় অভিযন্তাক নিৰ্দেশ দিয়ে। দৰং জিলা পৰিষদৰ মুখ্য কাৰ্যবাহী অভিযন্তাৰ লগতে জলসিঞ্চন পানী যোগান আঁচনিৰ আদি বিভাগৰ অভিযন্তাসকল বিধায়কৰ সৈতে উপস্থিত থাকে। চাওক নামখলৰ পৰা দীপেন ডেকাই যুগুত কৰা এক প্ৰতিবেদন। সমস্যা সমাধান হৈ যায়, কিন্তু পৰিকল্পনাবিহীন কামৰ কাৰণে আমাৰ এই দৰঙৰ ৰাইজ, বিশেষকৈ আমাৰ এই খৰাবাৰী অঞ্চলৰ বহু মানুহে চৰকাৰী যিবিলাক সুবিধা পাব লাগে সেইবিলাক সুবিধা পোৱা নাই। তাৎপৰ্যপূৰ্ণভাৱে এই ঐতিহ্যমণ্ডিত এই এইখন মিছনৰ নাম শুনাৰ লগে লগে আমি সৰুৰ পৰা আমি কি হৈছিলোঁ যে আমি মোহিত হৈছিলোঁ, আমি এটা আৱেগ আহিছিলোঁ, জাতীয় আৱেগ। কিন্তু আজি নিজে যেতিয়া দলীয় এগৰাকী ব্যক্তি চাই মই ইয়ালৈ আহি আমাৰ অন্যান্য যিসকল কৰ্মকৰ্তা, যিসকল নেকি আমাৰ অভিযন্তা, বিভিন্ন বিভাগৰ সেইসকল হৈ আহি আচলতে আমি হাতে কামে কিছু কাম কৰি দিব লাগিব। ইয়াত যিটো চিন্তা মানুহে কৰিছে তাতকৈ অধিক চিন্তা এখন শংকৰ মিছন, আমাৰ গুৰু দুজনাৰ আদৰ্শৰ যি নেকি মানে এখন নতুন এটা জগত, য'ত নেকি আমাৰ উৎপাদনমুখী আৰু বহু কামেই আমাৰ প্ৰজন্মৰ কাৰণে আমি কৰিব পাৰোঁ। তাৰ কাৰণে আপোনালোকৰ হয়তো এসপ্তাহমানৰ ভিতৰতে বা 15 দিনৰ ভিতৰতে নতুন বাৰ্তা এটা পাব। বাৰ্তা নহয়, কাম আৰম্ভ হ'ব। কাৰণ মই যদিও ঘৰ দিয়াৰ অকণমান আঁতৰত, তথাপিতো মই এঞ্চাৰ দিয়া বুলি ভাবোঁ। গতিকে আপোনালোকে চিন্তা নকৰিব যে সমগ্ৰ শিপাঝাৰ অঞ্চলটোক কেনেকৈ এখন সৰ্বশ্ৰেষ্ঠ অসমৰ ভিতৰতে এটা সমষ্টি কৰিব পাৰোঁ, তাৰ কাৰণে মই চিন্তা মই কৰি ৰাখিছোঁ।